ইয়াতে ক্লাছ 7 ঐকিক প্ৰণালী ইউনিটি ৰুল কয় ইংলিছত। তাৰপিছত ইয়াতে প্ৰথম উদাহৰণ লৈছোঁ Q1A আমাৰ এইখন কিতাপৰ পৰা বুজিলে হ'ল আৰু 5 জন মানুহে এটা কাম 6 দিনত কৰে, একজন মানুহে কিমান দিনত কৰিব? 5 workers work in 6 days. How many days will need for one worker? Solution সমাধান 5 জনে কাম কৰে কিমান দিনত? 6 দিনত। 5 workers work in 6 days. Therefore এতেকে একজনে কাম কৰে কিমান হ'ব? 5 জনে যদি 6 দিনত কৰিব পাৰে তো একজনে কৰিবৰ কাৰণে কিমান দিন লাগিব? 5 পূৰণ 6 মানে মাল্টিপ্লাই হৈ যাব, পূৰণ হৈ যাব। যিমানজন মানুহ আগতে লাগিছিল 6 দিন কৰোঁতে একজনে যদি কৰিব লাগে সেইটো যিমানজনে লাগিছিল সেইটো দিনৰ লগত পূৰণ হৈ যাব। তো এনসাৰ ওলাব কিমান? 30 দিনত। এইটো মানে কি একজনে বেছি কাম কৰিব লাগিব না, বেছি দিন লাগিব। সেইকাৰণে কি কৰে যে মিস্ত্ৰীবিলাকে যে বা লেবাৰবিলাকে যে বাইদেউ দাদা আমাকতো 5 দিনত যদি কৰিব লাগে আমি 6 জন মানুহ আহিব লাগিব এনেকৈ কয় না। তো সেইটো আৰু কথা। তাৰপিছত আহিল একজন মানুহে এটা কাম ঘণ্টাত এইটো ভুল আছে। এটা কাম কিমান 21 ঘণ্টাত কৰে। 3 জনে কিমান দিনত কৰিব? 1 man do a work in 21 hours. How many hours will need for 3 worker? Solution একজনে কাম কৰে কিমান? 21 ঘণ্টাত। তাৰপিছত 3 জনে কাম কৰে। এতিয়া কি হৈ যাব? হৰণ আহিব ইয়াতে 21 divided by 3 21 হৰণ 3 ব্ৰেকেট ঘণ্টাত ইকুৱেল টু কিমান হ'ব? 7 ঘণ্টাত। মানে কি যদি একজনৰ হিচাপটো দিয়ে এতিয়া মানুহ বাঢ়ি গ'লে কি সময়টো কমি যাব। তো কমি যাব লাগিলে কি আমি সেইটো হৰণ কৰিব লাগিব। সেইটোৱে বুজা হৈছে ইয়াতে যে কি যদি বেছি মানুহ লয় তেতিয়াহ'লে কম দিনত কাম হ'ব আৰু একজনৰ যদি ওলাব লাগে সেইটো মাল্টিপ্লাই কৰিব লগা, পূৰণ কৰিব লগা। আৰু যদি একজনৰ হিচাপ দিয়ে বেছি মানুহে কিমান দিনত কামটো ওলাব মানে কিমান সময়ত ওলাব সেইটো কি কৰিব লাগিব? আমি হৰণ কৰিব লাগিব। সেইটোৱে হৈছে ইউনিট ৰুল ঐকিক প্ৰণালী। এইটো এটা উদাহৰণ। এইখিনিয়ে হ'ল আজিৰ কাৰণে।